নমস্কাৰ মই ঋতুৰাজ টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ জ্বলিছে ছাত্ৰ সমাজ আৰু ছাত্ৰ সমাজৰ উত্তপ্ত পৰিস্থিতিক লৈ আজিৰ দিনটোত বিহাৰ বন্ধ ঘোষণা কৰা হৈছে ৰেলৱে নিযুক্তি বৰ্ডৰ পৰীক্ষাক লৈ সৃষ্টি হৈছিল বিসংগতি আৰু তাৰ পাছতে এক প্ৰকাৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল ইউপি আৰু বিহাৰত আৰু তাৰ পাছতেই আজিৰ দিনটোত ইতিমধ্যেই বিহাৰ বন্ধ ঘোষণা কৰা হৈছে এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ দুখনকৈ বিজেপি শাসিত ৰাজ্যত ছাত্ৰ আন্দোলনে লৈছে ভয়াৱহ ৰূপ জ্বলিছে উত্তৰ প্ৰদেশ আৰু বিহাৰ আজি বন্ধ ঘোষণা কৰা হৈছে সমগ্ৰ বিহাৰ ৰেলৱে পৰীক্ষাৰ খেলিমেলিক লৈ দুয়োখন ৰাজ্যত সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি জ্বলাই দিয়া হৈছে দুখনকৈ যাত্ৰীবাহী ৰেল আৰু প্ৰত্যক্ষ সংঘাতত লিপ্ত হৈছে আৰক্ষী আৰু আন্দোলনকাৰী ছাত্ৰ সমাজ আৰক্ষীয়ে হোষ্টেলে হোষ্টেলে সোমাই প্ৰহাৰ কৰিছে ছাত্ৰক কেতবোৰ ভিডিঅ' ভাইৰেল হৈ পৰিছে বিশ্বজুৰি আৰু সেই ভিডিঅ' ভাইৰেল হৈ পৰাৰ পাছতেই এতিয়া বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সমগ্ৰ ঘটনা সন্দৰ্ভত উত্তৰ প্ৰদেশৰ নিৰ্বাচনৰ পূৰ্বে নিয়ন্ত্ৰণৰ বাহিৰত দুয়োখন ৰাজ্য ৰেলৱে বৰ্ডৰ পৰীক্ষা লৈ এক বিসংগতি দেখিবলৈ পোৱা গৈছিল আৰু তাৰ পাছতে একাংশ ছাত্ৰ সমাজ জঁপিয়াই পৰিছিল তাৰ পাছতে লাঠি চাৰ্জ কৰিছিল আৰক্ষীয়ে ছাত্ৰ সমাজৰ ওপৰত লাঠি চাৰ্জ কৰিয়ে ক্ষান্ত থকা নাছিল আৰক্ষী হোষ্টেলত প্ৰৱেশ কৰিও একাংশ আৰক্ষীয়ে ছাত্ৰ সমাজৰ ওপৰত লাঠি চাৰ্জ কৰা পৰিলক্ষিত হৈছিল লাঠিৰ কোব দিছিল আৰক্ষীয়ে আৰু তেনে পৰিপ্ৰেক্ষিতত সেই ভিডিঅ' ভাইৰেল হৈ পৰিছিল আৰক্ষীৰ আক্ৰমণাত্মক ভিডিঅ' ভাইৰেল হৈ পৰাৰ পাছতে বিশ্বজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল বিশ্বজুৰি সমগ্ৰ ঘটনাটো সন্দৰ্ভত চলিছিল চৰ্চা আৰু তাৰ পাছতে আজিৰ দিনটোত সমগ্ৰ বিহাৰ বন্ধ ঘোষণা কৰা হৈছে এই সমগ্ৰ ঘটনাৰ প্ৰতিবাদত এতিয়া বিহাৰ বন্ধ ঘোষণা কৰা হৈছে এটা ডাঙৰ খবৰ টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাই আছোঁ টাইম এইটৰ দুখনকৈ উইণ্ডত দুটাকৈ দৃশ্যাংশ দেখুৱাইছোঁ জ্বলিছে বিহাৰ উত্তৰ প্ৰদেশ যুযুধান হৈ পৰিছে ছাত্ৰ সমাজ ৰেলৱে বৰ্ডৰ নিযুক্তি পৰীক্ষাক লৈ কেতবোৰ বিসংগতি দেখিবলৈ পোৱা গৈছিল আৰু এই খেলিমেলিক লৈ সৃষ্টি হৈছিল ভয়ংকৰ পৰিস্থিতি ডাঙৰ খবৰ টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাই আছোঁ কিয়নো দেখিবলৈ পোৱা গৈছিল ৰেলৱে বৰ্ডৰ নিযুক্তি পৰীক্ষাক লৈ সৃষ্টি হৈছিল ভয়ংকৰ পৰিস্থিতি এক হিংসাত্মক পৰিস্থিতিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছিল আৰু তাৰ পাছতে ছাত্ৰ সমাজৰ ওপৰত জঁপিয়াই পৰিছিল আৰক্ষী হোষ্টেলৰ ভিতৰত প্ৰৱেশ কৰিও একাংশ আৰক্ষীয়ে ছাত্ৰ সমাজৰ ওপৰত লাঠি চাৰ্জ কৰিছিল বুলি জানিব পৰা গৈছে আৰু তেনে পৰিপ্ৰেক্ষিতত সেইসকল ছাত্ৰই বিভিন্ন সময়ত প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু তেনে পৰিপ্ৰেক্ষিতত সেই ভিডিঅ' ভাইৰেল হৈ পৰিছিল বিশ্বৰ বিভিন্ন প্ৰান্তত বিশ্বজুৰি সেই ভিডিঅ' ভাইৰেল হৈ পৰাৰ পাছতে এতিয়া বিভিন্ন সময়ত আৰক্ষী প্ৰশাসনক কটু সমালোচনা কৰিছে বিভিন্ন মহলে আৰু তাৰ মাজতেই আজিৰ দিনটোত এই সমগ্ৰ ঘটনা সন্দৰ্ভত বিহাৰ বন্ধ ঘোষণা কৰা হৈছে কেতবোৰ দৃশ্যাংশ টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ চলো